আপোনাৰ এই মুহূৰ্তত সমূহ টাইমেটৰ দৰ্শকৰ বাবে এটা বাতৰি লৈ আহিছো। কাজিৰঙাত এক ভয়ংকৰ পথ দুৰ্ঘটনা সংঘটিত হৈছে। এখন যাত্ৰীবাহী বাছে এটা কালভাৰ্টত খুন্দা মৰাৰ ফলতে এই দুৰ্ঘটনা সংঘটিত হয় আৰু যাৰ ফলত কেইবাগৰাকীও যাত্ৰী গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈ পৰে। কাজিৰঙাৰ কালভাৰ্টত প্ৰচণ্ড খুন্দা আল্ট্ৰাবাছত দিৰিং চাৰিআলিত ভয়ংকৰ দুৰ্ঘটনাত আহত হৈছে বহু যাত্ৰী। আৰু তীব্ৰবেগে অহা বাছখনে হেৰুৱাই পেলাইছিল নিয়ন্ত্ৰণ, যাৰ ফলত এই প্ৰচণ্ড খুন্দা। নিয়ন্ত্ৰণ হেৰুৱাই পথৰ দাঁতিত কালভাৰ্টত খুন্দা মাৰিলে বাছখনে। তেজপুৰৰ পৰা ডিমাপুৰ অভিমুখে গৈ আছিল এই বাহনখন। দুৰ্ঘটনা সংঘটিত হোৱাৰ পাছতেই উদ্ধাৰ অভিযানত নামি পৰিল বিধায়ক ৰূপজ্যোতি কুৰ্মী। দৃশ্যাংশ দেখুৱাইছো এই মুহূৰ্তৰ টাইমেটৰ সমূহ দৰ্শকক। এক দুৰ্ঘটনা সংঘটিত হল কাজিৰঙাত আৰু দিৰিং চাৰিআলিত কাজিৰঙাৰ এই দুৰ্ঘটনা সংঘটিত হয়, য'ত যাত্ৰীবাহী এখন বাহন প্ৰচণ্ড জোৰে আহি থকাৰ সময়তে নিয়ন্ত্ৰণ হেৰুৱাই আৰু নিয়ন্ত্ৰণ হেৰুওৱাৰ ফলতে এটা কালভাৰ্টত খুন্দা মাৰে আৰু তাৰ পাছতে কেইবাগৰাকীও যাত্ৰী আঘাতপ্ৰাপ্ত হৈ পৰে এই দুৰ্ঘটনাত। আনকি এই দুৰ্ঘটনা সংঘটিত হোৱাৰ পাছতেই ৰূপজ্যোতি কুৰ্মীও গৈ সেই স্থানত উপস্থিত হয়। সকলো যাত্ৰীৰ খা খবৰ লোৱাৰ লগতে উদ্ধাৰ অভিযানতো সহায় কৰিবলৈ নামি পৰে ৰূপজ্যোতি কুৰ্মী। তীব্ৰ বেগেৰে আহিছিল এই বাহনখন আৰু অহাৰ পিছতেই এই বাহনখনে নিয়ন্ত্ৰণ হেৰুৱাই কালভাৰ্টত প্ৰচণ্ড জোৰেৰে খুন্দা মাৰে আৰু খুন্দা মৰাৰ পিছতেই সংঘটিত হয় এই দুৰ্ঘটনা। তেজপুৰৰ পৰা ডিমাপুৰ অভিমুখে গৈ থকাৰ সময়তে এই দুৰ্ঘটনা সংঘটিত হয় আৰু আঘাতপ্ৰাপ্ত লোকসকলক ইতিমধ্যেই চিকিৎসালয়লৈ প্ৰেৰণ কৰা হৈছে। চিকিৎসালয়ত বৰ্তমান সময়ত চিকিৎসাধীন হৈ আছে সেইসকল লোক। আৰু সেই ঘটনা সংঘটিত হোৱাৰ পাছতেই সেই স্থানত আৰক্ষী উপস্থিত হোৱাৰ লগে লগে ৰূপজ্যোতি কুৰ্মীও সেই স্থানত গৈ উপস্থিত হয় আৰু উদ্ধাৰ অভিযানত সহায় সহযোগিতা কৰিবলৈ চেষ্টা কৰে ৰূপজ্যোতি কুৰ্মীয়ে। এই মুহূৰ্তত এই দুৰ্ঘটনা সন্দৰ্ভত কিছু সবিশেষ তথ্য জানিবলৈ আমাৰ সৈতে মন্তব্য আছে। টাইমেটৰ প্ৰতিজন দৰ্শকক কোনে কোনে মন্তব্য দেখুৱাই লৈছোঁ। যোৱাকালি আমাৰ এদিনীয়া মানে বিধানসভা অধিৱেশন আছিল, সেই অধিৱেশন পাৰ কৰি পেলাই ৰাতিলৈ দুই এজন মন্ত্ৰীক সাক্ষাৎ কৰি ৰাতিপুৱা আজি মৰিণী সমষ্টিলৈ আহি আছিলোঁ আৰু আহি থাকোঁতে কাজিৰঙাৰ এই দিৰিং চাৰিআলি এনে এটা অঞ্চলত এটা ডাঙৰ ঘটনা অলপ আগতে দুই তিনি মিনিটৰ আগত চকুৰ আগত দেখা পাইছোঁ। এটা ডাঙৰ ঘটনা ঘটিছে, বাছ এখন মানে পাল্টি মৰাৰ পৰা অকণমান ৰক্ষা পৰিছে। কেনেকুৱা হ'ল ঘটনাটো গম পোৱা নাছিলোঁ। ইয়াৰ ওচৰত আহি দেখিছোঁ বহু মানুহ আঘাতপ্ৰাপ্ত হৈছিল আৰু আঘাতপ্ৰাপ্ত লোকসকলক প্ৰায় ছজনমানক আমাৰ গাড়ীত আৰু দুই এখন গাড়ীত এজন দুজনক লৈ আমি কহৰাম মডেল হস্পিটেলত গৈ ভৰ্তি কৰিলোঁ। যে লৈ যাওঁতে খালি যিসকল আঘাতপ্ৰাপ্ত লোক তেওঁলোকক যেতিয়া লগত বাৰ্তালাপ কৰিছিলোঁ তেওঁলোকে কৈছে যে বাছখনৰ বহুত ভুল আছে, বহুত স্পীডত চলাইছে আৰু দুই এজনে মানা কৰাৰ পিছতো গালি পাইছিল। মানে কথমপি ৰক্ষা পৰে এটা কালভাৰ্টত মাৰি পেলাই শুনা পাইছোঁ চকাবোৰ খোল খাই গ'ল আৰু ড্ৰাইভাৰজন পিছপিনৰ পৰা অহা এখন আল্ট্ৰাবাছত তেওঁ উঠি পেলাই ওচৰৰ দোকানীসকলে কোৱা মতে তেওঁ মানে পলাই গুচি গ'ল। এই ঘটনাবোৰৰ পৰা এইটো বিষয়ে পোহৰলৈ আহিছে যে ড্ৰাইভাৰবোৰ বা হেণ্ডিমেনবোৰৰ আৰু প্ৰশিক্ষণ বা তেওঁলোকৰ সময়ে সময়ে কাউন্সিলিঙৰ চাগে এটা প্ৰয়োজনীয়তা আছে। তেওঁলোকে সময়ে সময়ে তেওঁলোকৰ যদি কাউন্সিলিং কৰা নাযায় এনে ঘটনা আৰু সঁচাকৈ বোধহয় হ'ব পাৰে। সেই এনে ঘটনা নহওক, কাউন্সিলিঙৰ এটা ব্যৱস্থা আমাৰ দ্বিতীয়সকলে ব্যৱস্থা গ্ৰহণ কৰক আৰু ইমানে কম আৰু। ডাঙৰ ঘটনা এটা হোৱাৰ পৰা ৰক্ষা পৰিল আৰু কেইজন কিন্তু আঘাতপ্ৰাপ্ত হৈছিল আৰু